সেইটো আমাৰ মোক নিজৰ ঘৰতে পাইছোঁ মই মই মানে মই বাৰে বাৰে বিল চিল নিদিওঁ গৰুহাটে দিয়ে হঠাৎ যি টি বিল আহে আৰু বিল শেষ হৈ যায় সোনকালে এতিয়া ক'ৰবাত নহয় ক'ৰবাত কিবা এটা গণ্ডগোল হৈ আছে সেইটোতো ঠিক কৰিব লাগে মানে ৰাইজৰ পইচা এনেই গৈ থাকিব অকল স্মাৰ্ট মিটাৰ বুলি কৰিলে নহ'ব বস্তুটো আছে সঁচা আছে স্মাৰ্ট হ'ব লাগিব আচলতে চ' এইবিলাক বস্তু নাইকিয়া কৰক প্ৰশাসনৰ দায়িত্ব আমাৰ চৰকাৰৰ দায়িত্ব সেই দায়িত্ব তেওঁলোকক দিলোঁ আৰু আমি আমাৰ প্ৰতিবাদ জনাই যাম থেংক ইউ সেইটো আমাৰ মোক নিজৰ ঘৰতে পাইছোঁ মই মই মানে মই বাৰে বাৰে বিল চিল নিদিওঁ গৰুহাটে দিয়ে হঠাৎ যি টি বিল আহে আৰু বিল শেষ হৈ যায় সোনকালে এতিয়া ক'ৰবাত নহয় ক'ৰবাত কিবা এটা গণ্ডগোল হৈ আছে সেইটোতো ঠিক কৰিব লাগে মানে ৰাইজৰ পইচা এনেই গৈ থাকিব অকল স্মাৰ্ট মিটাৰ বুলি কৰিলে নহ'ব বস্তুটো আছে সঁচা আছে স্মাৰ্ট হ'ব লাগিব আচলতে চ' এইবিলাক বস্তু নাইকিয়া কৰক প্ৰশাসনৰ দায়িত্ব আমাৰ চৰকাৰৰ দায়িত্ব সেই দায়িত্ব তেওঁলোকক দিলোঁ আৰু আমি আমাৰ প্ৰতিবাদ জনাই যাম থেংক ইউ সেইটো আমাৰ মোক নিজৰ ঘৰতে পাইছোঁ মই মই মানে মই বাৰে বাৰে বিল চিল নিদিওঁ গৰুহাটে দিয়ে হঠাৎ যি টি বিল আহে আৰু বিল শেষ হৈ যায় সোনকালে এতিয়া ক'ৰবাত নহয় ক'ৰবাত কিবা এটা গণ্ডগোল হৈ আছে সেইটোতো ঠিক কৰিব লাগে মানে ৰাইজৰ পইচা এনেই গৈ থাকিব অকল স্মাৰ্ট মিটাৰ বুলি কৰিলে নহ'ব বস্তুটো আছে সঁচা আছে স্মাৰ্ট হ'ব লাগিব আচলতে চ' এইবিলাক বস্তু নাইকিয়া কৰক প্ৰশাসনৰ দায়িত্ব আমাৰ চৰকাৰৰ দায়িত্ব সেই দায়িত্ব তেওঁলোকক দিলোঁ আৰু আমি আমাৰ প্ৰতিবাদ জনাই যাম থেংক ইউ সেইটো আমাৰ মোক নিজৰ ঘৰতে পাইছোঁ মই মই মানে মই বাৰে বাৰে বিল চিল নিদিওঁ গৰুহাটে দিয়ে হঠাৎ যি টি বিল আহে আৰু বিল শেষ হৈ যায় সোনকালে এতিয়া ক'ৰবাত নহয় ক'ৰবাত কিবা এটা গণ্ডগোল হৈ আছে সেইটোতো ঠিক কৰিব লাগে মানে ৰাইজৰ পইচা এনেই গৈ থাকিব অকল স্মাৰ্ট মিটাৰ বুলি কৰিলে নহ'ব বস্তুটো আছে সঁচা আছে স্মাৰ্ট হ'ব লাগিব আচলতে চ' এইবিলাক বস্তু নাইকিয়া কৰক প্ৰশাসনৰ দায়িত্ব আমাৰ চৰকাৰৰ দায়িত্ব সেই দায়িত্ব তেওঁলোকক দিলোঁ আৰু আমি আমাৰ প্ৰতিবাদ জনাই যাম থেংক ইউ সেইটো আমাৰ মোক নিজৰ ঘৰতে পাইছোঁ মই মই মানে মই বাৰে বাৰে বিল চিল নিদিওঁ গৰুহাটে দিয়ে হঠাৎ যি টি বিল আহে আৰু বিল শেষ হৈ যায় সোনকালে এতিয়া ক'ৰবাত নহয় ক'ৰবাত কিবা এটা গণ্ডগোল হৈ আছে সেইটোতো ঠিক কৰিব লাগে মানে ৰাইজৰ পইচা এনেই গৈ থাকিব অকল স্মাৰ্ট মিটাৰ বুলি কৰিলে নহ'ব বস্তুটো আছে সঁচা আছে স্মাৰ্ট হ'ব লাগিব আচলতে চ' এইবিলাক বস্তু নাইকিয়া কৰক প্ৰশাসনৰ দায়িত্ব আমাৰ চৰকাৰৰ দায়িত্ব সেই দায়িত্ব তেওঁলোকক দিলোঁ আৰু আমি আমাৰ প্ৰতিবাদ জনাই যাম থেংক ইউ সেইটো আমাৰ মোক নিজৰ ঘৰতে পাইছোঁ মই মই মানে মই বাৰে বাৰে বিল চিল নিদিওঁ গৰুহাটে দিয়ে হঠাৎ যি টি বিল আহে আৰু বিল শেষ হৈ যায় সোনকালে এতিয়া ক'ৰবাত নহয় ক'ৰবাত কিবা এটা গণ্ডগোল হৈ আছে সেইটোতো ঠিক কৰিব লাগে মানে ৰাইজৰ পইচা এনেই গৈ থাকিব অকল স্মাৰ্ট মিটাৰ বুলি কৰিলে নহ'ব বস্তুটো আছে সঁচা আছে স্মাৰ্ট হ'ব লাগিব আচলতে চ' এইবিলাক বস্তু নাইকিয়া কৰক প্ৰশাসনৰ দায়িত্ব আমাৰ চৰকাৰৰ দায়িত্ব সেই দায়িত্ব তেওঁলোকক দিলোঁ আৰু আমি আমাৰ প্ৰতিবাদ জনাই যাম থেংক ইউ সেইটো আমাৰ মোক নিজৰ ঘৰতে পাইছোঁ মই মই মানে মই বাৰে বাৰে বিল চিল নিদিওঁ গৰুহাটে দিয়ে হঠাৎ যি টি বিল আহে আৰু বিল শেষ হৈ যায় সোনকালে এতিয়া ক'ৰবাত নহয় ক'ৰবাত কিবা এটা গণ্ডগোল হৈ আছে সেইটোতো ঠিক কৰিব লাগে মানে ৰাইজৰ পইচা এনেই গৈ থাকিব অকল স্মাৰ্ট মিটাৰ বুলি কৰিলে নহ'ব বস্তুটো আছে সঁচা আছে স্মাৰ্ট হ'ব লাগিব আচলতে চ' এইবিলাক বস্তু নাইকিয়া কৰক প্ৰশাসনৰ দায়িত্ব আমাৰ চৰকাৰৰ দায়িত্ব সেই দায়িত্ব তেওঁলোকক দিলোঁ আৰু আমি আমাৰ প্ৰতিবাদ জনাই যাম থেংক ইউ